যদি ভিডিওটোত লাইক কৰা নাই নিশ্চয় এটা লাইক কৰি দিবা, আৰু যদি চেনেলটি তোমালোকে বৰ্তমানলৈকে ছাবস্ক্রাইব কৰা নাই নিশ্চয় তুমি অসম জনা ইউটিউব চেনেলটি ছাবস্ক্রাইব কৰি ওচৰতে অহা বেল আইকনটোত ক্লিক কৰি দিবা। জয় অসম, আজি আমি তোমালোকৰ সৈতে আলোচনা কৰিবলৈ লৈছোঁ এখন শ্ৰেণী পাত্ৰীৰ পাঠভিত্তিক প্ৰশ্নোত্তৰ শিতান। গতিকে তোমালোকে নিশ্চয় ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিবা। এখন চিঠি আৰু লেখক হৈছে হেম বৰুৱা। এতিয়া আৰ্হি প্ৰশ্নখিনি চোৱা। ক, অতি চমু প্ৰশ্ন, প্ৰতিটো প্ৰশ্ন মূল্যাংক এক, অৰ্থাৎ তোমালোকৰ ক নম্বৰখিনিৰ পৰা পৰীক্ষাত এক নম্বৰীয়া প্ৰশ্ন আহিব যদি পৰীক্ষাত ইয়াৰ পৰা প্ৰশ্ন কাটে। সেয়েহে বেকেটত লিখি দিছে প্ৰতিটো প্ৰশ্ন মূল্যাংক এক। এক নম্বৰৰ প্ৰশ্নটো কৈছে, এখন চিঠি কবিতাটো হেম বৰুৱাৰ কোনখন কবিতাৰ পুথিৰ অন্তৰ্গত? ইয়াৰ উত্তৰ হ'ব মন ময়ূৰী কাব্য পুথিৰ অন্তৰ্গত। তাৰপাছত দুই নম্বৰৰ প্ৰশ্নটো কৈছে, হেম বৰুৱাই সম্পাদনা কৰা অসমীয়া আলোচনীখনৰ নাম লিখা। ইয়াৰ উত্তৰ হ'ব হেম বৰুৱাই সম্পাদনা কৰা অসমীয়া আলোচনীখনৰ নাম পচুৱা। তাৰপাছত তিনি নম্বৰৰ প্ৰশ্নটো কৈছে, চেলাগিৰিপথ ক'ত আছে? ইয়াৰ উত্তৰ হ'ব চেলাগিৰি পথ অৰুণাচল প্ৰদেশত আছে। এতিয়া তাৰ পাছৰ প্ৰশ্নটো চোৱা। চাৰি নম্বৰ, কবিয়ে কেনে মৃত্যুৰ আত্মাদৰে অবিনশ্বৰ বুলি কৈছে? ইয়াৰ উত্তৰ হ'ব কবিয়ে কৈছে যে যি মৃত্যু দেশৰ বাবে হয় সেই মৃত্যু আত্মাৰ দৰে অবিনশ্বৰ, কিয়নো সেই মৃত্যুতে আত্মবলিদানৰ মহিমা থাকে। তাৰপাছত এতিয়া পাঁচ নম্বৰ প্ৰশ্নটো চোৱা। এখন চিঠি কবিতাটোত উল্লেখ কৰা সৈনিকজনৰ পত্নীৰ নাম কি? ইয়াৰ উত্তৰ হ'ব সৈনিকজনৰ পত্নীৰ নাম মমতা। গতিকে এই পাঁচটাই আছিলে এক নম্বৰীয়া প্ৰশ্ন। গতিকে তোমালোকে এই পাঁচটা প্ৰশ্ন উত্তৰ নিজৰ বহীখনত লিখি ল'বা, ঠিক আছে? এতিয়া তাৰপাছত খ নম্বৰখিনি চোৱা, য'ত দিছে চমু প্ৰশ্ন, প্ৰতিটো প্ৰশ্ন মূল্যাংক দুই অথবা তিনি, অৰ্থাৎ তোমালোকৰ পৰীক্ষাত দুই অথবা তিনি মাৰ্কছৰে খ নম্বৰখিনিৰ পৰা পৰীক্ষাত প্ৰশ্ন আহিব। এক নম্বৰ প্ৰশ্নটো কৈছে, এখন চিঠি কবিতাত সৈনিকজন যুদ্ধলৈ যাবৰ সময়ত তেওঁৰ পত্নীয়ে কি কৰিছিল? ইয়াৰ উত্তৰ হ'ব এখন চিঠি কবিতাত সৈনিকজন যুদ্ধলৈ যাবৰ সময়ত তেওঁৰ পত্নী মমতাই কান্দিছিল, তেওঁ চকু পানীৰে উপচি পৰিছিল যেনে বাৰিষাৰ বান। বিদায়ৰ সেই মুহূৰ্তত মমতাই অশ্ৰুধাৰাৰে তেওঁ অন্তৰৰ যন্ত্ৰণা প্ৰকাশ কৰিছিল। গতিকে এক নম্বৰ প্ৰশ্নটো ইমানে, তোমালোকে ইমানডোখৰ লিখিলে হৈ যাব। তাৰপাছতে দুই নম্বৰটো চোৱা, এখন চিঠি কবিতাত সৈন্যকজনে যুদ্ধক্ষেত্ৰৰ কেনে বিৱৰণ আগবঢ়াইছে? ইয়াৰ উত্তৰ হ'ব এখন চিঠি কবিতাত সৈনিকজনে যুদ্ধক্ষেত্ৰৰ ভয়ংকৰ পৰিস্থিতিৰ বিৱৰণ দিছে। তেওঁ কামানৰ গৰ্জনৰ আৰু ধোঁৱাৰ মাজত যুঁজাৰু সৈনিকৰ সাহসিকতা আৰু যুদ্ধক্ষেত্ৰৰ বিভীষাময় পৰিৱেশৰ বৰ্ণনা কৰিছে। পৰ্বতৰ মাজত যুদ্ধৰ ভয়ংকৰ প্ৰতিধ্বনি আৰু শত্ৰু আগ্ৰাসনৰ কথা তেওঁ উল্লেখ কৰিছে। গতিকে দুই নম্বৰটো ইমানডোখৰ লিখিলে হৈ যাব। এতিয়া তাৰপাছত তিনি নম্বৰটো চোৱা, সৈনিকজনে মৃত্যুক কেনেদৰে গ্ৰহণ কৰিছে? ইয়াৰ উত্তৰ হ'ব সৈনিকজনে মৃত্যুক সাহসিকতাৰে আৰু আত্মবিশ্বাসেৰে গ্ৰহণ কৰিছে। তেওঁ মৃত্যুক পাৰিজাত ফুলৰ সৈতে তুলনা কৰিছে আৰু কৈছে যে এনে মৃত্যু দেৱতাৰ আশীৰ্বাদৰ দৰে পবিত্ৰ, দেশৰ বাবে মৃত্যু তেওঁৰ বাবে গৌৰৱৰ বিষয়। গতিকে তিনি নম্বৰটো ইমানে, তোমালোকে ইমানডোখৰ লিখিলে হৈ যাব, ঠিক আছে? এতিয়া চাৰি নম্বৰটো চোৱা, নিজৰ সন্তান দুটাক কি কথাৰে বুজনি দিবলৈ সৈনিকজনে কৈছে? ইয়াৰ উত্তৰ হ'ব সৈনিকজনে পত্নীক কৈছে যে নিজৰ সন্তান দুটাক পিতৃৰ অভাৱ অনুভৱ কৰিবলৈ নিদিবা, তেওঁলোকক ক'বাচোন যে যি পিতৃয়ে দহজনক জীৱন দিয়ে সেই মৃত্যু অবিনশ্ব আৰু আত্মাৰ দৰে সজীৱ থাকে। গতিকে ইমানডোখৰ লিখিলে হ'ব। তাৰপিছত এতিয়া পাঁচ নম্বৰটো চোৱা, সৈনিকজনে চিঠিখন হেৰিনাই ডাকত দিব নোৱাৰাৰ কাৰণ কি? ইয়াৰ উত্তৰটো এতিয়া মন কৰা, সৈনিকজনে চিঠিখন হেৰিনাই ডাকত দিব নোৱাৰে কাৰণ তেওঁ যুদ্ধৰ বাবে পুনৰ আদেশ পাইছে আৰু শত্ৰু সেনাই চেলা গিৰিপথ অতিক্ৰম কৰিছে, যাৰ বাবে তেওঁক তৎক্ষণাত যুদ্ধৰ ক্ষেত্ৰত নামি যোৱাটো বাধ্যতামূলক হৈ পৰিছে। গতিকে এই পাঁচটা আছিলে খ নম্বৰীয়া পাঠভিত্তিক প্ৰশ্ন উত্তৰ। গতিকে তোমালোকে এনেধৰণেই এই পাঁচটা প্ৰশ্ন উত্তৰ লিখি ল'বা। এতিয়া তাৰপাছত গ নম্বৰখিনি চোৱা, য'ত দিছে দীঘল প্ৰশ্ন, প্ৰতিটো প্ৰশ্ন মূল্যাংক চাৰি অথবা পাঁচ, অৰ্থাৎ গ নম্বৰখিনিৰ পৰা তোমালোকৰ পৰীক্ষাত চাৰি অথবা পাঁচ মাৰ্কৰে প্ৰশ্ন আহিব। এতিয়া এক নম্বৰৰ প্ৰশ্নটো মন কৰা, এখন চিঠি কবিতাত পত্নীৰ প্ৰতি সৈনিকজনৰ কেনে মনোভাৱ প্ৰকাশ পাইছে? ইয়াৰ উত্তৰ হ'ব এখন চিঠি কবিতাত সৈনিকজনে পত্নীৰ প্ৰতি গভীৰ স্নেহ আৰু মমতা প্ৰকাশ কৰিছে। তেওঁ বিদায়ৰ মুহূৰ্তত পত্নীৰ চকুৰ পৰা ওলোৱা অশ্ৰুধাৰা আৰু তেজৰ ত্যাগৰ মাজত থকা সম্পৰ্কৰ সোঁৱৰণ কৰিছে। সৈনিকজনে পত্নীক বুজাইছে যে
দেশৰ বাবে কৰা মৃত্যু চিৰস্থায়ী আৰু পবিত্ৰ হিচাপে গণ্য হয়। তেওঁ পত্নীৰ যন্ত্ৰণা আৰু দুখৰ প্ৰতি সজাগ হৈ তেওঁ সান্ত্বনা প্ৰদান কৰাৰ উপৰিও সাহস যোগাইছে। তেওঁ পত্নীক কৈছে যে সন্তান দুটাক পিতৃৰ অনুপস্থিতি বুজাব নালাগে, কাৰণ তেওঁ যুঁজত মৃত্যু হ'লেও সেই মৃত্যু অবিনশ্বৰ আৰু মহত্তৰে পূৰ্ণ। তেওঁ এই চিঠিত পত্নীৰ প্ৰতি থকা অপাৰ মৰম আৰু দায়িত্ববোধৰ পৰিপূৰ্ণ ছবি অংকন কৰিছে, য'ত সৈনিকজনে দেশ আৰু পৰিয়াল দুয়োৰে প্ৰতি নিজৰ দায়বদ্ধতা আৰু স্নেহ দেখুৱাইছে। এতিয়া তাৰ পাছত দুই নম্বৰটো চোৱা, সৈনিকৰ দেশপ্ৰেম এখন চিঠি কবিতাত কেনেদৰে প্ৰকাশ পাইছে আলোচনা কৰা। ইয়াৰ উত্তৰ হ'ব, সৈনিকৰ দেশপ্ৰেম এখন চিঠি কবিতাত গভীৰভাৱে প্ৰকাশ পাইছে। কবিতাটিত সৈনিকজনে নিজৰ সাংসাৰিক জীৱনৰ ওপৰত দেশৰ প্ৰতি থকা কৰ্তব্যক অধিক গুৰুত্ব দিছে। তেওঁ নিজৰ পত্নীৰ সৈতে বিচ্ছেদৰ যন্ত্ৰণা সহ্য কৰিও দেশৰ বাবে যুদ্ধৰ ময়দানত সাহসিকতাৰে যুঁজিবলৈ আগবাঢ়িছে। তেওঁ দেশৰ সুৰক্ষাৰ বাবে নিজৰ জীৱন ত্যাগ কৰিবলৈ সদায় প্ৰস্তুত। মৃত্যুকো পৰম গৌৰৱেৰে স্বীকাৰ কৰি তেওঁ দেশৰ বাবে হোৱা মৃত্যুক এক পবিত্ৰ আত্মবলিদান বুলি বিবেচনা কৰিছে। সৈনিকজনে বিশ্বাস কৰে যে দেশৰ বাবে হোৱা মৃত্যু অবিনশ্বৰ আৰু সেয়া চিৰকালৰ গৌৰৱৰ উৎস। দেশৰ প্ৰতি এই গভীৰ প্ৰেমেৰে তেওঁ চিঠিত নিজৰ অনুভূতি প্ৰকাশ কৰিছে, য'ত দেশৰ সেৱাক জীৱনৰ সবাতোতকৈ ডাঙৰ লক্ষ্য হিচাপে গণ্য কৰিছে। গতিকে দুই নম্বৰটো প্ৰশ্ন উত্তৰ ইমানে, তোমালোকে লিখি ল'বা, ঠিক আছে? এতিয়া তিনি নম্বৰটো চোৱা, এখন চিঠি কবিতাত যুদ্ধক্ষেত্ৰৰ ভয়াৱহতা কেনেদৰে প্ৰকাশ পাইছে বুজাই লিখা। ইয়াৰ উত্তৰ হ'ব, এখন চিঠি কবিতাত যুদ্ধৰ ক্ষেত্ৰৰ ভয়াৱহতা গভীৰভাৱে প্ৰকাশ পাইছে। সৈনিকজনে যুদ্ধৰ ক্ষেত্ৰৰ দৃশ্য বৰ্ণনা কৰি কৈছে যে পৰ্বতৰ মাজত শত্ৰুৰ সৈন্য কামানৰ গৰ্জন আৰু ধোঁৱাই ধোঁৱা দেখা গৈছে। কামানৰ ভয়ংকৰ শব্দ আৰু যুদ্ধৰ বিভীষাময় পৰিৱেশে এক ভয়ানক অনুভৱ জন্মাইছে। সৈনিকজনে পৰ্বতৰ শীতল অথচ নিস্তব্ধ ভাষাৰ মাজত যুদ্ধৰ ভয়াৱহতাৰ অভিজ্ঞতা প্ৰকাশ কৰিছে, য'ত শত্ৰুৰ গৰ্জন আৰু বিস্ফোৰণৰ শব্দবোৰ প্ৰতিধ্বনিত হৈ পৰিছে। তেওঁ যুদ্ধৰ মাজত নিজে উপস্থিত থাকিও মৃত্যুৰ ভয়ক পৰাজিত কৰি সাহসিকতাৰে মৰণক সন্মুখীন হৈছে। এই সকলো ভয়ংকৰ পৰিস্থিতি বিৱৰণৰ জৰিয়তে সৈনিকজনে যুদ্ধৰ ভয়াৱহতা আৰু সংকটজনক অৱস্থাৰ প্ৰকৃত অনুভৱ চিঠিত প্ৰকাশ কৰিছে। গতিকে আমি তিনি নম্বৰটো এনেকৈ লিখিব পাৰোঁ, তোমালোকে লিখি ল'বা, ঠিক আছে? এতিয়া চাৰি নম্বৰটো চোৱা, তোমাৰ চকু উপচি বাৰিষাৰ বান নামিছিল, কথাষাৰৰ মৰ্মাৰ্থ বুজাই লিখা। ইয়াৰ উত্তৰ হ'ব, তোমাৰ চকু উপচি বাৰিষাৰ বান নামিছিল কথাষাৰৰ জৰিয়তে কবিয়ে পত্নীৰ দুখ আৰু কান্দোনৰ গভীৰতা প্ৰকাশ কৰিছে। সৈনিকজনে যুদ্ধলৈ যাবৰ সময়ত পত্নীৰ চকুত অহা চকু পানীয়ে উপচি পৰিছিল, যেনে বাৰিষাৰ পানী বাগৰিবলৈ ধৰে। ইয়ে পত্নীৰ বিদায়ৰ বেদনাক বৃহৎ আৰু অনন্ত ৰূপত দাঙি ধৰিছে। কবিয়ে বাৰিষাৰ বানে যিদৰে অঞ্চলটো সম্পূৰ্ণভাৱে ঢাকি ৰাখে, সেয়া যেন পত্নীৰ চকু পানীয়ে দুখ আৰু বেদনাৰে হৃদয়ৰ সকলো অংশক ঢাকিছে। এই বাক্যৰ জৰিয়তে কবিয়ে পত্নী অন্তৰৰ যন্ত্ৰণা, বিচ্ছেদৰ গভীৰতা আৰু সৈনিকজনৰ প্ৰতি গভীৰ মমতা আৰু স্নেহৰ অনুভৱ দাঙি ধৰিছে। গতিকে আমি চাৰি নম্বৰৰ প্ৰশ্নটোৰ উত্তৰ এনেদৰে লিখিব পাৰোঁ, তোমালোকে লিখি ল'বা, ঠিক আছে? এতিয়া তাৰ পাছৰ পাঁচ নম্বৰটো চোৱা, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ক, এইখন এখন মহাকাব্য, পৰ্বত মৌন ভাষাই লিখি যোৱা তেজৰ বুৰঞ্জী। ইয়াৰ উত্তৰ হ'ব, উপৰোক্ত কবিতাংশ আমাৰ পাঠ্যপুথি সাহিত্য সৌৰভৰ অন্তৰ্ভুক্ত হেম বৰুৱাৰ এখন চিঠি নামৰ কবিতাৰ পৰা সংগৃহীত। তাৰ পাছত কবিয়ে সৈনিক এজনৰ যুদ্ধক্ষেত্ৰত নিজৰ জীৱন উৎসৰ্গা কৰি দেশৰ বাবে আত্মত্যাগ কৰিবলৈ প্ৰস্তুত অৱস্থাক বুজাবলৈ চেষ্টা কৰিছে। কবিয়ে এই বাক্যৰ জৰিয়তে যুদ্ধক্ষেত্ৰৰ গভীৰতাক মহাকাব্যৰ সৈতে তুলনা কৰিছে। যুদ্ধৰ নীৰৱ আৰু নীৰৱ পৰ্বতৰ মাজত সৈনিকসকলৰ আত্মবলিদানৰ স্মৃতি যেন সংৰক্ষিত হৈ আছে। পৰ্বতবোৰে যেন এক নিঃশব্দ সভাষাত সৈনিকৰ ত্যাগ আৰু তেজৰ বুৰঞ্জী সংৰক্ষণ কৰি ৰাখিছে। যুদ্ধৰ ইতিহাসত কবিয়ে মহাকাব্যৰ দৰে পবিত্ৰ আৰু বিশাল ৰূপত দৰ্শাইছে, য'ত আত্মবলিদানৰ গৌৰৱ চিৰকাল ধৰি থাকিব। গতিকে আমি ক নম্বৰৰ ব্যাখ্যাটো এনেদৰে লিখিব পাৰোঁ, গতিকে তোমালোকেও লিখি ল'বা,
এতিয়া তাৰপাছত খ নম্বৰটো চোৱা, মৃত্যুৱে যদি অভিনন্দন জনায় সেই মৃত্যু পাৰিজাত ফুল, তাত দেৱতাৰ আশীৰ্বাদ আছে। উত্তৰ, উপৰোক্ত কবিতাংশ আমাৰ পাঠ্যপুথিৰ সাহিত্য সৌৰভত অন্তৰ্ভুক্ত হেম বৰুৱাৰ এখন চিঠি নামৰ কবিতাৰ পৰা সংগৃহীত। তাৰপাছত কবি বৰুৱাই উক্ত কবিতাৰ শাৰীৰ জৰিয়তে মৃত্যুক দেৱতাৰ আশীৰ্বাদৰ সৈতে তুলনা কৰিছে আৰু সেই মৃত্যুক পাৰিজাত ফুলৰ দৰে পবিত্ৰ হিচাপে বৰ্ণনা কৰিছে। সৈনিকৰ জীৱন সদায় দেশৰ বাবে ত্যাগৰ প্ৰমাণ। তেওঁলোকে যিকোনো মুহূৰ্ততে যুদ্ধক্ষেত্ৰত প্ৰাণত্যাগ কৰিব পাৰে, কিন্তু সেই মৃত্যুক তেওঁলোকে গৌৰৱৰূপে গ্ৰহণ কৰে। সৈনিকৰ বাবে মৃত্যু মাত্ৰ এক শাৰীৰিক অন্ত, কিয়নো তেওঁলোকৰ আত্মা চিৰকাল অমৰ হৈ থাকে। কবিয়ে এই ভাৱনাৰ জৰিয়তে ব্যক্ত কৰিছে যে তেনেই আত্মবলিদানৰ মৃত্যু যেন পাৰিজাত ফুলৰ দৰে পবিত্ৰ আৰু দেৱতাৰ আশীৰ্বাদৰ সদৃশ। গতিকে আমি এনেদৰে লিখিব পাৰোঁ খ নম্বৰৰ বাখ্যাটো, তোমালোকে এইটো লিখি ল'বা। এতিয়া তাৰপাছত অতিৰিক্ত প্ৰশ্নখিনি চোৱা। ক, ৰামধেনু যুগৰ কেইগৰাকীমান কবিৰ নাম লিখা। ইয়াৰ উত্তৰ হ'ব, ৰামধেনু যুগৰ কেইগৰাকীমান কবিৰ নাম হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, নীলমণি ফুকন, নৱকান্ত বৰুৱা। এতিয়া তাৰপাছত খ নম্বৰটো চোৱা। হেম বৰুৱা চিঠি ভাষাৰে বিষয়বস্তু প্ৰকাশ কৰা অন্য কবিতাৰ এটি নাম লিখা। ইয়াৰ উত্তৰ হ'ব, হেম বৰুৱা চিঠি ভাষাৰে বিষয়বস্তু প্ৰকাশ কৰা অন্য কবিতা এটিৰ নাম মমতাৰ চিঠি। গতিকে আজি আমাৰ পাঠভিত্তিক প্ৰশ্নটোৰ শিতান ইমানেই আছিলে। আশা কৰিছোঁ তোমালোকে আজি আমাৰ এই ভিডিঅ'টিৰ পৰা উপকৃত হৈছা বুলি। যদি উপকৃত হৈছা নিশ্চয় তোমালোকৰ মতামত কমেণ্ট বক্সত জনাই দিবা।